আপোনাৰ ঘৰত যদি কনজুমাৰ আছে, চৰকাৰী কনজুমাৰ হওক, আপোনাৰ যদি ঘৰত আছে, তেতিয়াহ'লে আপোনাৰ কাৰণে এটা সুখবৰ। কাৰণ আপোনাৰ যদি ঘৰত চৰকাৰী কনজুমাৰ আছে, তেতিয়াহ'লে আপোনাক চৰকাৰে অফাৰ দি আছে। অফাৰটো কি জানেনে, আজি মই এই ভিডিঅ'টোত ক'ম। চাওক, প্ৰথম কথাটো হ'ল, আপোনাৰ যি আপোনাৰ কাষত আপুনি য'ত বিল দিয়ে, মানে আপোনাৰ যেতিয়া বিল আহে, আপোনাৰ বিলৰ কাগজ আহে, তেতিয়া আপুনি বিল দিবলৈ যায়, সেই লাইনৰ অফিচত, সেই কাৰেণ্টৰ অফিচত আপোনাৰ কাৰণে এতিয়া অফাৰ আছে। মই আজি অফাৰটো গম পাইছোঁ আৰু মই কালি এই বস্তুটো আনিম, যিটো অফাৰ দিব, মানে চাৰিটা বল দিব, মানে চাৰিটা বল, এই 150 চাৰিটা বল চৰকাৰৰ তৰফৰ পৰা নতুনকৈ যিসকলৰ চৰকাৰী কনজুমাৰ আছে তেওঁলোকক দিব। কিন্তু কেনেকৈ সেই আপুনি বল পাব, কিন্তু তাৰ কাৰণে আপোনাৰ জানিব লাগিব। ইয়াৰ কাৰণে কিছুমান ডকুমেণ্টছৰ প্ৰয়োজন আছে, যদি আপুনি সেই চাৰিটা বল পাব বিচাৰে। সেই অকল সেই চাৰিটা বলেই নহয়, এতিয়া লাহে লাহে আপোনাৰ কাৰণে যিসকলৰ কনজুমাৰ আছে, তেওঁলোকৰ চৰকাৰী কনজুমাৰ আছে, তেওঁলোকৰ কাৰণে লাহে লাহে সুবিধা দি আছে চৰকাৰে। চাওক, কনজুমাৰৰ পিছত ফেন দিব এটা, আৰু এতিয়া চাৰিটাকে বল দি আছে। কালি মই অহাকালি মই আপোনাক ৰিভিউ কৰাম সেই বল দুটা আনি, আপুনি ভিডিঅ'টো চব পাব। কিন্তু এতিয়া মই কওঁ যে সেই চাৰিটা বল কেনেকৈ আনিব। যদি আপোনাৰ নামত যদি কনজুমাৰ আছে, বা যদি আপোনাৰ দেউতাৰ নামত কনজুমাৰ আছে, তেতিয়াহ'লে আপোনাৰ সেই দেউতাৰ আপোনাৰ আইডেণ্টি প্ৰুফ লাগিব, মানে আপোনাৰ দেউতাৰ ভোটাৰ আইডি। বা আপোনাৰ যদি নামত আছে, তেতিয়াহ'লে আপোনাৰ যাৰ নামত কনজুমাৰ আছে সেই মানুহজনৰ ভোটাৰ আইডিৰ জেৰক্স কপি, আৰু লগতে আপোনাৰ বিল ক্লিয়াৰ হ'ব লাগিব। মানে ধৰক, যদি এই মাহত আপোনাৰ বিল আহিছে, তেতিয়াহ'লে আপোনাৰ বিল ক্লিয়াৰ কৰিব লাগিব। বিল ক্লিয়াৰ কৰাৰ পিছতহে আপুনি সেইখিনি আপুনি অফাৰ পাব, সুবিধা পাব, সেই চৰকাৰী সুবিধাখিনি আপুনি পাব, বল পাব, ফেন পাব, যিয়ে আপোনাক অফাৰ যিমানেই নিদিয়ক চৰকাৰৰ তৰফৰ পৰা, কিন্তু সেই বিল ক্লিয়াৰ কৰাৰ পিছতহে আপুনি পাব। গতিকে যদি আপুনি বিল ক্লিয়াৰ কৰা নাই, তেতিয়াহ'লে এতিয়াই আপুনি যাওক আপোনাৰ কাৰেণ্ট অফিচত, খবৰ কৰক, আৰু তাতো দি আছে। বৰ্তমান গোটেই অসমতে এই অফাৰটো চলি আছে। গতিকে আপুনি যদি গম পোৱা নাই, তেতিয়াহ'লে আপোনাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু যদি লাইক কৰা নাই, লাইক এটা কৰি দিব, আৰু ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰি থ'ব। এনেকুৱা ধৰণৰ অফাৰ, এনেকুৱা ধৰণৰ নানা ধৰণৰ কথা আপুনি এই চেনেলৰ পৰা জানিব পাৰিব। মূল কথাটো হ'ল, আপুনি কেনেকৈ এইটো পাব। আপুনি এইটো প্ৰুভ কৰাৰ পিছত আপুনি তাত যাব, তাত গৈ কাৰেণ্ট অফিচত আপুনি যোগাযোগ কৰক, তাত কৰ্মচাৰী আছে, তেওঁলোকৰ লগত আপুনি কণ্টেক্ট কৰক যে কি কেনেকৈ কৰিব লাগিব। কিন্তু মূল কথাটো হ'ল, মই আজি কথা পাতিছোঁ, গতিকে আপোনাৰ যাৰ নামত কনজুমাৰ আছে তাৰ আপুনি মানে ভোটাৰ আই ডি জেৰক্স কৰিব, আৰু লগতে আপোনাৰ মানে যাৰ নামত আছে সেই মানুহজনৰ এই নামত যি বিল আছে, সেই বিল ক্লিয়াৰ কৰাৰ পিছত আপুনি সেই অফাৰখিনি বুক কৰিব পাৰিব। গতিকে অতি সোনকালে আপুনি কাৰেণ্ট অফিচত যোগাযোগ কৰক, আপোনাৰ যদি বিল আছে ক্লিয়াৰ কৰক, আৰু সেই অফাৰখিনি আপুনি পাই লওক। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰক, শ্বেয়াৰ কৰক, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ মানে, বাই বাই।